তাৰপিছত এই চাওঁ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব লৈ নাপাহৰিব। আমাৰ তুলসী পুলিৰ লগত আজি বেলেগ পুলি এটা ৰুম, বিশেষকৈ গৰম বাঢ়ি গৈছে যে, আৰু আজি মই আপোনালোকেও গছ এজোপা ৰুব, অক্সিজেন নাইকিয়া হৈ যায় পৃথিৱীৰ পৰা যে এতিয়া আমি গৈ আছোঁ। মধুৰিয়ামৰ গছ আছে আৰু এজোপা অক্সিজেনৰ কাৰণে এজোপা আনিছোঁ আৰু এজোপা ৰুম গৈ বলক বলক ফাৰ্ষ্টত এইটো ৰুম তাৰপিছত এইটো ৰুম চাব। এয়া দেখিবলৈ পাইছে মই ৰুইছোঁ। কৈছিলোঁ এই মধুৰিয়ামে গছ এজোপা, আৰু এই মানুহবিলাকে যে গছবিলাক ৰুই ৰুই কাটি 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 নষ্ট কৰি দিছে যে ভালকৈ ঠাণ্ডা পৰিব পৰা নাই যে, আমি সদায় সদায় সৰু ল'ৰা ছোৱালীয়ে এনেকুৱা এনেকুৱা গছ ৰুব লাগে। আৰু এই গছ ৰুবা এতিয়া এইখিনিতে ৰুম। আৰু এই আগতে আমাৰ মাহঁতৰ দিনত কাতি মাহত নিয়ৰ পৰা আছিলে, আমি এতিয়া নিয়ৰে দেখিব পৰা নাই। আপুনি এতিয়া ৰুম চাওকচোন, অকণমান মঞ্জু বেংকা বাদে বজাৰ কৰিবলৈ যাওক, বলকচোন চাওক।
এতিয়া আমাৰ বজা কৰা হল একেলগে আমি ঘৰত তুলসী তলত সেৱা কৰা দেখোঁ চাওকচোন তুলসী তলে তলে মৃগ বহু চৰে নয় বহু চৰে তাকে দেখি দেখিবলৈ পাইছে মই তুলসী তলত সেৱা দিছোঁ আজিলৈ ইমানলৈ ভিডিঅ'টো সমাপ্ত কৰিলোঁ বাই বাই।